চাকৰি এটাৰ বাবে কত হাবা থুৰি, চাকৰি বিচাৰি কি কি নকৰে আজিৰ প্ৰজন্মই। চৰকাৰী চাকৰি এটা থাকিলে হেনো জীৱনটোত একো চিন্তাই নাথাকে, ব্যৱসায় কৰি লাগিলে কোটি টকাই ঘটক, বহুতে আকৌ চৰকাৰী দৰমহাকেইটাহে টকা বুলি ভাবে। বহুতে আকৌ চৰকাৰী চাকৰি নাপায়, শৰণাপন্ন হয় বহিৰাগত কোম্পানীৰ, ঢাপলি মেলে বহিৰাজ্যলৈ, নিজৰ ঠাইখনত যেন কৰিব পৰা একোৱেই নাই। লখিমপুৰৰ দীপাংকৰ শইকীয়াৰ চিন্তা চৰ্চা কিছু সুকীয়া। অৱশ্যে দীপাংকৰ শইকীয়ায়ো যে চাকৰিৰ পিছত দৌৰি ফুৰা নাছিল তেনে নহয়। উচ্চ শিক্ষিত যুৱকজন সাংবাদিকতাৰ প্ৰতি আকৰ্ষিত হোৱাৰ পাছতে এটা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ মুখ্য কাৰ্যালয়ত কৰ্মৰত আছিল। কৰ্মস্থান আছিল তেলেংগানাৰ হায়দৰাবাদ। কিবা কাৰণত তাত বেছিদিন নাথাকিল শইকীয়া। সেই চাকৰি ত্যাগ কৰি উইপ্ৰৰ দৰে বহুজাতিক কোম্পানীত যোগদান কৰে। প্ৰতিষ্ঠানটোত কণ্টেক্ট মডাৰেটৰ হিচাপে কৰ্মৰত যুৱকজনক কিছুদিন পূৰ্বে বহুজাতিক কোম্পানীৰ স্বাভাৱিক প্ৰক্ৰিয়া অনুসৰি বাহিৰ কৰি দিয়া হ'ল। দীপাংকৰ শইকীয়াৰ লগতে আন বহুতকে টাৰ্মিনেট কৰা হ'ল কোম্পানীটোৰ পৰা। ইয়াৰ পাছতে জীৱনটোত নিজেই কিবা এটা কৰাৰ সপোনে মেৰিয়াই ধৰিলে দীপাংকৰক। সপোনৰ পম খেদি তেওঁ গুজৰাটত প্ৰশিক্ষণ গ্ৰহণ কৰিলে হেণ্ড ছেনিটাইজাৰ, ফ্ল'ৰ ক্লিনাৰ আদিৰ প্ৰস্তুতৰ। প্ৰশিক্ষণ গ্ৰহণৰ পাছত লখিমপুৰলৈ ঘূৰি আহি তেওঁ পত্নীক লগত লৈ আৰম্ভ কৰিলে উৎপাদন। বৈষ্ণৱী এণ্টাৰপ্ৰাইজ, আমি মেনুফেকচাৰিং কৰোঁ এয়া টয়লেট ক্লিনাৰ, ডিছ ৱাছ আৰু ডিছ বাৰ। ডিছ বাৰটো আমাৰ ৰেডি হৈ আছে, মাৰ্কেটত আমি এৰিব পৰা নাই, কিন্তু আমাৰ এতিয়া বৰ্তমান ৰেডি হৈ আছে টয়লেট ক্লিনাৰ আৰু ডিছ ৱাছ। ডিছ ৱাছ আমাৰ 250 ml আছে, 500 ml আছে, টয়লেট ক্লিনাৰ 250 ml অতি সোনকালে মাৰ্কেটত উপলব্ধ হ'ব। আপোনাৰ আমাৰ বৰ্তমান ৰেডি আছে 500 ml। আপোনালোকে দেখি আমাৰ থলুৱাভাৱে নিৰ্মিত প্ৰডাক্ট এইখিনি, সেইবাবে আমি বৰ্তমান ঘৰৰ পৰাই গুৰু উদ্যোগ বুলি ক'ব লাগিব, গুৰু উদ্যোগ বুলি ভাবি আমি আৰম্ভ কৰিছোঁ। গুজৰাটৰ পৰা কেঁচামাল আনি আমি আৰম্ভ কৰিলে N22 নামৰ এটা কোম্পানীৰ, য'ত উৎপাদন কৰা সামগ্ৰীসমূহে প্ৰাৰম্ভিকতে লখিমপুৰ জিলাত সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। বহুজাতিক কোম্পানীৰ সৈতে ফেৰ মৰাৰ সপোন দেখা দীপাংকৰ শইকীয়াৰ কোম্পানীৰ শ্লোগান, উদ্যোগো আমাৰ দোকানো আমাৰ। আৰ্থিক সা সুবিধা বৃদ্ধি পালে N22 এদিন ডাঙৰ হ'ব, বিয়পি পৰিব সমগ্ৰ দেশতে। আমাৰো থাকিল শুভকামনা। চাণক্য বৰুৱাৰ প্ৰতিবেদন, লোকেল 18।